মারি সেন্ডালত ধরি টানি লৈ গুছি গল নহয় সেন্ডাল লগে লগে সিঙিল নে টানি নিউতে সিঙিল কইলকে আপনি ভাল অ্যাক্টর পিছৰ অ্যাক্টিং খিনি ভাল কৰিব লাগিব ঠিক আছে এই জহরমাল কাকতিয়ে যদি গম পায় আপনার বেকত আছো বলি যত সব মুরে পেটুয়ে কলি লগায় তাতে এই জিভাখন লোভ আছে হেৰো গুটেইখন মৰনা নেমারি সিধা সিধিকে কছো কাকুতিনি ঐ কাকুতিনি কাকুতিনি ঐ ঐ কাকুতিনি কাকুতিনি ব্রহ্মণী ও ওই কথা তো হসা না মিছা ওই এ আপনি জি শুনিছে একেবারে হসা শুনিছে সাং সাং ডিঙি তো সাং এ আসাকসুন ই সি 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 ওই তোর যদি ডিঙি তো সিঙি গেল হয় কি হল হয় কসুন ক নকব আর বুঝছ না পুরনা সেন আছিল কারণে হে নতুন সেন হুয়া হলে হার ঠকা সেন হুয়া হলে হেনাখন মোর শেষে জানে না ইস রাম পুলিতা পুলিশক কিন্তু ধন্যবাদ দিবা লাগিব দেই হি থাকার কারণে হে তো স্যান্ডাল পালি আমি গতাই মিখাই লাগি মিলি তাক পুলিশর পুরস্কার তো হে দিবা লাগিব অ বুঝছ না মই কিন্তু সেইদিনাখন কলিতা পুলিশৰ সাহস তো মানি গলো দেই ঐ মিছেছ কাকুতি কথাটো এনেকা নহব দেই আমাৰ মহিলা সুৰক্ষা সমিতিক তোৰ কেছটো দি দি আমি যাই ডিচিক লগ ধৰিম আমাৰ মহিলা মিখা সুৰক্ষা লাগে বুলি কম নহলে আমি পত্ৰ অৱৰোধ কৰিম বুলি কম হব যাওক ব্ৰহ্মণী মই কথাটো ভাবি চাম বাৰু এতিয়া মই মানুহগৰাকীক কিবা কমান খুৱাই লওঁ সেই মানুহজনীৰ ঘৰ ক'ত ক'ব পাৰিছে না নাই পৰা নহয় তাকেহে বুজিছেনে অকণমান ভাল পাইছে পিছে সেইকাৰণে মই নিউজ চেনেলত খবৰ এটা দিবলৈ কৈছোঁ ঐ মিছেছ কাকুতি মিছেছ বৰানীৰ খবৰটো পাইছা না বৰানীৰ আকৌ কি হ'ল সেই তাইৰ যে আপা আপি নাই সেইকাৰণে বোলে গাঁৱত টিকিলি ধৰিব নিদিলা অ সেই কথাটো দেখোন মই আপোনাক আগতেই কৈছোঁ গাঁৱত এইবোৰ নিয়ম আছে এছ ৰাম তেওঁ চাগে সাজি কাচি গৈছিলে মন চন মাৰি চাগে ঘূৰি আহিলে নহয়নে মই এবাৰ সোমাই যাং ৰ অঁ ঠিক আছে আপুনি যাওক ময়ো পাৰিলে মেনেজ কৰি অলপ পিছত গৈ আছোঁ অঁ যাবি যাবি তাই ভালে পাব অঁ মই যাং দেই অঁ যাওক সকলোৱে মিলি কলিতা পুলিচক পুলিচৰ মেডেল দিবলৈ ওলাইছে মইহে মানে বৰ বেয়া সিদ্ধান্তটো লৈছোঁ দেই নাই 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 কিবা এটা কৰি এই পুলিচৰ এই ষ্টে অৰ্ডাৰটো উলিয়াবই লাগিব মানুহ জীৱন চাইছোন মানুহক জীৱনত কিমান সহায় কৰিলোঁ আকো লাভ নাই সেইকাৰণে যি মানুহ কয় উপকাৰীক অজগৰে খায় বৰ দুৰ্বল লাগিছে পাই অ পুলিচ কাইদেউ আপুনি বোলে ঘৰটো খালী কৰি দিব এই মালিকে কৈছে যেতিয়া ঘৰ খালী কৰিবই লাগিব আৰু বৰ বেয়া লাগিছে পাই আপুনি গলে মোৰ খুব বেয়া লাগিব কাইদেউ ঐ তোৰ বেয়া লাগিলে কি হব মালিক মালিক নিতো ভাল লাগব মই এইকেইদিন নেথাকোঁতে ক'ত যি কি ঘটনা ঘটি গ'ল বুজিছে পুলিচ কাইদেউ আপুনি যাব নালাগে মই নাযাওঁ বুলি ক'লে নহো নহয় এইটো মোৰ ঘৰ নেকি এইটো হেমন্ত কাকতিৰ এই ঘৰ অঁ কাইদেউ আপুনি ইমান উপকাৰী মানুহ আপুনি মোক কিমান উপকাৰ কৰিছে আচলতে আপোনাৰ নিচিনা সৎ উপকাৰী অফিচাৰ এজন ইয়াত থাকিবহে লাগে তহি চিন্তা কৰিছা এইটোতো আৰু হেমন্ত কাকতি চিন্তা কৰা নাই ৱা কেলে নকৰিব বাৰু কৰিবই লাগিব আপুনি থাপ মাৰি চোৰকেইটাক নধৰা হ'লে এই চেইনডাল পালে হয় জানো তিনি তোলা ওজনৰ চেইন কাইদেউ বুজিছেনে ইয়াতকৈ আৰু কি উপকাৰ কৰিব লাগে দৰকাৰ হ'লে আমি আপোনাৰ হয় ধৰ্ণা দিম অনশন কৰিম আপোনাক আমি ইয়াৰ পৰা নেখাদাওঁ বুজিছে নাই অ কাইদেউ আপোনাৰ এটা বৰ ভাল খবৰ শুনিছোঁ কি খবৰ অ কাইদেউ মহিলা সুৰক্ষা পৰিষদে আপোনাক সাহসিকতা বঁটা দিবৰ কাৰণে চৰকাৰৰ ওচৰত ডিমাণ্ড দিব হয় নেকি মা কচম কৈছো তামাম বাজি মাৰিম অ হাতীমূৰা সঁচা না কথাটো সঁচা কাইদেউ তেতিয়াহ'লে তই মোক এটা কাম কৰ কি কাম মই ফৰেনৰ ফুল এটা দিম তই সভাপতি বা ছেক্ৰেটেৰীক দিলি আৰু অলপ জোৰ পাব কাইদেউ যে কি ফাল্টু ধেমালি কৰে নহয় অ কাইদেউ এই মহিলাই জানো এই ফৰেনডাল খাব ঐ তই ক'ত আছা আজিকালি ল'ৰাতকে এই ছোৱালীবিলাকৰ এইবিলাক উৎপাত বেছি আৰু ৰাজপথত আহি উদ্বোধনী কৰা হাঁহাতে তথাপিও কাইদেউ মই নোৱাৰিম দিয়ক কিন্তু কাইদেউ মোৰ বৰ দুখ লাগি আছে কাইদেউ বা কাইদেউ মই কান্দি দিওঁ নেকি এই এতে কান্দিব নালাগে এতিয়া আমি একেলগে মালিকৰ আগত কান্দিম
হব কাইদেউ, অ কাইদেউ মই কিবা অলপ খাই জু বান্ধিল, তাৰপিছত মালিকৰ আগত একেলগে কান্দিম, বুঝিছে? যা যা যা, তই যা, বিপদৰ সময়ত ই অলপ আহে মোৰ ওচৰত, বাকীটো কাৰো দেখা দেখিয়েই নাই, তে তেৰি কি যে হল মোৰ। তেওঁ কিবা কবলৈ মুখখন মেলিছিলে কিন্তু মই দিলো নহয় একেবাৰে ভে ভেকৈ কান্দি, মই কন্দা দেখি তেওঁ কান্দিবলৈ ধৰিলে। তেওঁ বেলেগ মাইকী মানুহৰ লগত সন্দেহ কৰিলো, সেইকাৰণে তেওঁ বোলে তেনেকে মনত বৰ দুখ পালে। ঐ হা, মোৰ এক্টিংটো কেনেকা লাগিল? একেবাৰে গুল্লী লাগিছে নহয়। আচলতে কি জানে, এই মতা মানুহবোৰক এনেকে মাজে মাজে একো একোটা একদম চেপেপ দি থাকিব লাগে, তেতিয়াহে সিহঁত একেবাৰে পোন বাটে অহা যোৱা কৰে। মোৰটো খুলি এনেকে নাকি লগাব নৰে দেই বৰানী, নাকি ছিঙি কাৰ বাৰীত সোমাব কোনো ঠিক নাই। এই অৱচোন হ'ব, এইবোৰ কথা বাদ দিয়ক, এই মই যে শুনিছো এই মিছেছ কাকতীয়নী ডিঙিপা বোলে সোণৰ চেইনডাল চুৰি হৈছে, সঁচানে বাৰু? সঁচা, মই এবাৰ খবৰ লৈ আহি লওঁ। ঐ বৰানী, এটা কথা কচোন, তোক টিকিলি ধৰিবা নিদিয়া কথাটো সঁচা না মিছা? সঁচা, মোৰ যে ল'ৰা ছোৱালী নাই সেইকাৰণে বোলে মই এনেকুৱা মাংগলিক অনুষ্ঠানবিলাকত উপস্থিত থাকিবই নাপায়, মই বুলিহে উপস্থিত থাকিলো গম পায়, অ অন্য মাইকী মানুহ হোৱা হ'লে ইমান দেৰিহে নৈয়ে চৈয়ে ক'ৰবাত জাপ দি জম্পুৰি পালেগেহেঁতেন। হেই হিমিখা, বেয়া কথা মুখত নুকুবি, আমি এচক নহয় তোক উপায় দিম, নহ'লে এইবাৰ এটা এনেকা চুনু মুনু আনি দেখা। জানো ভগৱানে বা এবাৰ চকু মিলি চাই নে নাচায়? এই চাব চাব, ভগৱানে চকু মিলি চাব, মোৰ হাতত কুবিৰে যে মেডিচিন আছে নহয়, প্ৰথমতে তাবিজ ল'ব লাগিব, মই ফল পাইছো কাৰণে তোক দিব খুজিছো, তই ফল পাবিয়ে, এইবাৰ গুৰু পূৰ্ণিমাত তোক কুবিৰাজৰ ওচৰত লৈ যাম দে। সঁচানে? সঁচাই, তই যাবি না? মই এতিয়া যাং দে নহ'লে। যাওঁ এইবা, সেইটোকে কৈ চোৱা যাওক নি। ও হাতী মোৰা বতল লগৰিত, ভাৰাঘৰ পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন, কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ, অতিৰিক্ত মাখনেৰে ভৰপূৰ, আগবঢ়াইছে সুপাৰ ভেজমল 33 কেচ কালা, সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কমাল, আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, বিমল আহে আহে কিশোৰৰ দম, ফিভেল চোপ কিচমিচ মেলেটেলো, অটল অটো, গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম, হকিন্স প্ৰেচাৰ কুকাৰ, ডাৰ্ক ফেণ্টাচি চকো ফিলছ, স্নেপডিল নতুন ক্ষীৰ ডেইৰী হোৱাইটনাৰ, পলকতে মিহলি হয় ৰূপা চফ্ট লাইন, ভলিনি নেৰোলেক সুৰক্ষা, জকি অৰ নাথিং, ৱাইল্ড ষ্টোন কোড, টিভিএছ এক্সেল 100, আইডিয়া 4G, এয়াৰটেল ইণ্ডিয়াজ ফাৰ্ষ্ট অপেন নেটৱৰ্ক, হিমালয় ময়শ্চাৰাইজিং এলোভেৰা ফেচ ৱাছ, বিগ বাজাৰ, মুথুট ফাইনেন্স, টিভিএছ আপাচি আৰটিআৰ, এভৰিডে মাছালা ফিউজন, সানফ্রেশ ডেইৰী হোৱাইটনাৰ, চাইকেল পিউৰ আগৰবাতি আৰু নিহাৰ জেচমিন। কেনকে যাও মই ঘৰৰ মায়া এৰি, বুকুতে চলা জুই লৈ, ও হাতী মোৰা বতল লগৰিত, কাকতিৰ ঘৰতে যেন কমোৰাৰে জালে।
মজলা পুলিশ পুয়ালি হাতি মুরা বতলর ডিউটিতে গৈছিলি লাঠি নু ঘুরালি মিডিয়াই দেখি বলি বতল নু খুয়াক চলিবি কেনেকৈ পেলাবি ভৰি হাতি মুৰা বতলৰ লাগৰিয়া আজিৰ পৰা খুদা হ'ব ঘৰে খনি খালি হ'ব কাকতিৰে ঘৰ বতল লগৰিয়া কাকতিদা মই বিদায় ললো এটো ঘৰ চাবি লওক কাকতিদা বাইদেউ মই যাওঁ নালাগে বুলি ককাকো মই যদি কিবা দুখ কৰিছিলো ই যাবাৰ সময়ত সৰু ভাই হিচাপে মোক মাফ কৰি দিব মাফ কৰিছো বুলি ককাকো মই আপোনালোকক বহুত দুখ দিলো সময়মতে মই ঘৰ ভাড়া দিছিলো অসুখ বিসুখত মই হস্পিটেলত লৈ গৈছিলো মই তাতে আপেল দিছিলো কল দিছিলো আঙুৰ দিছিলো চুৰু হাতৰ পৰা চেণ্ডেল থাপ মাৰি আনি মই বাইদেউৰ হাতত তুলি দিছিলো এইগিলাখান দুখ মোৰ মৰিখন কৰি মোক যাবাক লাগি অনুমতি দে নালাগে বুলি ককাকো আমালিকিনি বাইদেউ আমালিক কাইদেউ পুলিচ কাইদেউ যাব নালাগে বুলি নকয় কালে নকওঁ একচুৱেলি তোক যাব দিয়াৰ ইচ্ছা নাছিলে কিন্তু কেছটো হ'ল কি অন্য ভাড়া ঘৰত বোলে পুলিচ এজন আছিলে তেওঁ নোযোৱা হ'ল নিজৰ ঘৰ বুলি দাবী কৰিলে সেই ভয়তে তই যাতে সেনেকুৱা নকৰ সেই ভয়তে মই তোক যাবলৈ কৈছিলোঁ কিন্তু এতিয়া মই বুজি পালোঁ তই এজন সঁচাই সৎ পুলিচ তই যাব নালাগে চুলি গজা যেন পাই দেখোন হেপী অঁ কওকচোন ঘৰৰ পৰা উলিয়াই দিয়াৰ আগতে আমি কথাটো ভালকৈ ভাবি ল'ব লাগিছিল তেওঁ কেনেদৰে কামটো শেষ নোহোৱাকৈ বাহিৰত এৰি থৈ অহাটো ভুল কৰিলোঁ নেকি কোনে কৰিলে ভুল মই নে তুমি কাগজবিলাক আগতে চাই ল'ব লাগিছিল আৰু ক'ত ছাইন কৰিব লাগিছিল উকিলক সুধি ল'ব লাগে এৰা ভুলটো মোৰেই হ'ল ইমানবোৰ ছাইন কৰালোঁ অথচ সেইটো ছাইন কৰাবলৈ বাকী থাকিব পাৰেনে অহ এইবোৰ চব তোমাৰ প্লেন তুমি কামটো যাতে নহওক সেইটোৱে মনে মনে ভাবি আছিলা মই নাই ভবা মইতো কামটো সোনকালে হোৱাটোৱে ভাবিছোঁ মই কিবা মোৰ নামলৈ সা সম্পত্তিখিনি আনিব চাইছোঁনে মই তোমাৰ ভালৰ কাৰণে মা ঢুকৰ আগতে তোমাৰ নামলৈ আনিব বিচাৰিছোঁ সেইডোখৰলৈকে ভালেই আছিল মই কোনডোখৰৰ পৰা বেয়া কৰিলোঁ ঘৰৰ পৰা উলিয়াই নি এইদৰে ফুটপাথত এৰি থৈ অহাটো তেওঁ তাত থকাৰে যোগ্য আমাৰ ঘৰত থাকি তেওঁক অন্তত আমাৰ ঘৰৰ মান সন্মান নষ্ট কৰিবলৈ দিবলৈ মই কেতিয়াও নোৱাৰোঁ আৰু আমাৰ মাইনাৰ ফৰেইনত থকা বান্ধৱীজনী কেইদিনমান পিছত মাইনাৰ লগত আমাৰ ঘৰলৈ আহিব তাই যদি আহি এইটো পৰিৱেশ দেখে তাই লাজ নাপাবনে হেৰা মাৰ এনেকুৱা এটা অৱস্থা হোৱা নাই যিটো দেখি লাজ লাগিব
তারমানে মই এতিয়া ক্লাব এৰি ঘৰত থাকি তোমাৰ মাৰ সেৱা শুশ্ৰূষা কৰিব লাগে, তুমি তাকেই কোৱা নেকি? নাই কোৱা। তুমি ক্লাবলৈ যোৱা, অন্য কৰবালৈ যোৱা, সেয়া মই কেতিয়াও বাধা দিয়া নাই। তোমাৰ য'ত ইচ্ছা ত'তেই যাব পাৰা। সেই বুঢ়ীয়ে কিন্তু দিয়ে, মোৰ ওপৰত কোনোবাই কথা কোৱাটো মই কেতিয়াও সহ্য কৰিব নোৱাৰো। আৰু শুনক, মই যি কৰিছোঁ আপোনাৰ ভালৰ কাৰণে কৰিছোঁ। হয়, মোৰ ভালেই তোমাৰো ভাল। মাৰ নামৰ মাটিখিনি মোৰ নামলৈ আহিলেহে তোমাৰ নামলৈ নিবলৈ সহজ হ'ব। মই বুজি পাই তোমাৰ কাৰণে সকলোখিনি কৰিছোঁ। যদি সেইখিনি বুজি পাইছে তেনেহ'লে বাকীখিনি মই কোৱামতে কৰিব। আপুনি প্ৰথমতে মাৰ চাইনটো অনাৰ ব্যৱস্থা কৰক। বুজিছা হেপি? সেই কথাটো ভাবিয়েই মই বিপাঙত পৰিছোঁ। সেইদিনা ৰাতি মই ক'ত এৰি থৈ আহিলোঁ সেইটো কথাই চিন্তা কৰি আছোঁ। এতিয়া মই ক'ত বিচাৰি যাওঁ? আৰে, বিচাৰি নাপাওঁ বুলি ঘৰত বহি থাকিলে হ'বনে? বিচাৰি যাব লাগিব। ৰেলৱে ষ্টেচন, পুলিচ ষ্টেচন চবতে বিচাৰি যাওক আপুনি। তাকেই কৰিব লাগিব। কিন্তু কামটো সোনকালে কৰিব লাগিব। আৰু এটা কথা মনত ৰাখিব, বাকী থকা চাইনটোহে কৰি আনিব, সেই বুলি মানুহজনী ঘৰলৈ নাহিব। নানো হেপি, তোমাৰ মনত আঘাত দিয়া কাম মই নকৰোঁ। প্ৰথমে মই অফিচৰ মানুহবিলাকক ক'ম এনেকুৱা মানুহ এগৰাকী ক'ৰবাত দেখিছিল নেকি, আৰু যদি কোনোবাই দেখিছে মোক খবৰ কৰিবলৈ ক'ম। নহ'লে আমি দুয়োটাই ওলাম, চাৰিওফালে বিচাৰিম। বুঢ়ীটো ইমান সোনকালে মৰিব নালাগে। অ' মা, ক'ৰবাত যদি কেনেবাকৈ এক্সিডেণ্ট হৈ মৰে ডাঙৰ বিপদ হ'ব। হেৰি, তাৰ আগতে চাইনটো কৰোৱাই ল'ব লাগিব। হেপি, তুমি সুখী হ'ব পাৰিবা। মোৰ বোধেৰে তেওঁ ইমান সোনকালে মৰিব নোৱাৰে। হ'ব হ'ব, এতিয়া লেকচাৰ মাৰি সোমাই থাকিব নালাগে। যোৱা যোৱা, সোনকালে বিচাৰি আহাগৈ। তোমাৰ চেনেহৰ মা ক'ত ৰাচুখত আছে? মই ৰাতি ক্লাবত যাব লাগিব, মোৰ এটা ফাংচন আছে। আহোঁতে মোৰ পলম হ'ব, কিটচেন মই চম্ভালিম। ৱা, দেটছ গুড। আৰু এইবোৰ কথা বাদ দিয়কচোন, এতিয়া মানুহগৰাকীক সোনকালে সুস্থ কৰি পঠিওৱাৰ ব্যৱস্থা কৰক। ময়ো সেই কথাটোকে চিন্তা কৰিছোঁ, বুজিছা? কিনো চিন্তা কৰি আছে? হাৰা, ক'ত গৈছিলা হে? তুমিও নাই, মুনু নাই। ইমুন ঘৰত নাই নেকি? ক'তা, মইতো ক'তো দেখা নাই। জানো পাই ক'লৈ গৈছে তেনেহ'লে? মই এই মানুহগৰাকীক কিবা এটা খুৱাই থৈ আহিলোঁ। কেনে দেখিলা? আগতকে ভাল দেখিছোঁ, বুজিছে? গোস্বামীৰ ঔষধে তেনেহ'লে কাম দিছে। কাম দিয়া যেন লাগিছে মোৰো। গাটো ধুনীয়াকে ধুৱাই থৈ আহিছোঁ। গাও ধুৱাই থৈ আহিছা? গাটো ধুৱাই মূৰটো ধুনীয়াকে আঁচুৰি কাপোৰ এসাজ বেলেগ পিন্ধাই থৈ আহিছোঁ। ইমান ধুনীয়া দেখিছে। আই এম চ' প্ৰাউড অফ ইউ। তুমি যে ঘিণ নকৰি এই কামখিনি কৰিছা। ঘিণ? ৱাই, ঘিণ কৰিবলৈ কি কথাটো আছে? ময়োতো মাজুলীৰ এখন সাধাৰণ গাঁৱত ডাঙৰ হৈছোঁ। মইতো সদায় বোকা পানী খচকি আছিলোঁ। এতিয়া টাউনলৈ আহিছোঁ বুলিয়ে আৰু মইতো আধুনিকা হৈ যোৱা নাই নহয়। চাওক, মানুহগৰাকীক দেখিলে মোৰো নিজৰ মালে মনত পৰে। ঠিকেই। আৰু সেইবোৰ কথা বাদ দিয়কচোন, এতিয়া মানুহগৰাকীক সোনকালে সুস্থ কৰি পঠিওৱাৰ ব্যৱস্থা কৰক। ময়ো সেই কথাটোকে চিন্তা কৰিছোঁ, বুজিছা? কিনো চিন্তা কৰি আছে? এদিন আমি দুয়োটাওতো বুঢ়া হ'ম। মোৰ অবিহনে তুমি, নাইবা তোমাৰ অবিহনে মই, নাইবা আমি দুয়ো যদি বোৱাৰীৰ নিৰ্যাতনৰ মুখামুখি হ'ব লগা হয় তেতিয়া? আপুনি কৰা চিন্তাটো বাৰু ভুল নহয়, তথাপিতো আমাৰ নিজৰ ল'ৰাটোৰ ওপৰত বিশ্বাস আছে দিয়ক, আমি তেনেকুৱা সমস্যাৰ সন্মুখীন হ'ব লগা নহয়। আজিকালি ল'ৰা ছোৱালীবিলাক যিমানেই শিক্ষিত হৈছে, শিক্ষাৰ মৰ্যাদা সিহঁতে হেৰুৱাই পেলাইছে। আৰু তাতোকৈ ডাঙৰ কথা কি জানা, এই জেনেৰেশ্যনটোৰ কোনো ইমোশ্যন বোলা বস্তুটো একেবাৰে নাই। ঠিকেই কৈছে আপুনি, সিহঁতি ভাবি নাচায়। সিহঁত আজি ডেকা হৈ আছে, কিন্তু কাইলৈ সিহঁতো বুঢ়া হ'ব। তেতিয়া যেতিয়া সিহঁতক সিহঁতৰ ল'ৰা ছোৱালীয়ে নিৰ্যাতন কৰিব তেতিয়া কি কৰিবি, হয় নহয়? সিহঁতে যদি এবাৰ ভাবি চাই নহয় এই কথাটো, তেতিয়াহ'লে এই যে ঘটনাবিলাক ঘটি থাকে, বোৱাৰীয়েকে শহুৰ শাহুৱেকক অত্যাচাৰ কৰিলে, শাহু শহুৰে বোৱাৰীকক অত্যাচাৰ কৰিলে, এইবিলাক ঘটনা একেবাৰে নাইকিয়া হৈ যাব। কিন্তু কি জানে, এই মানুহগৰাকী শাৰীৰিকভাৱেহে অকণমান সুস্থ হৈছে, মানসিকভাৱে কিন্তু অকণো সুস্থ হোৱা নাই। এৰা, কথাটো ময়ো মন কৰিছোঁ, তেখেতে বৰ আবুল তাবুল বকে। এতিয়াও সেইটোৰ ওপৰতে আছে। হেৰি, নহ'লে কাম এটা কৰে নেকি, বেলেগ কোনোবা আৰু মানসিক ডাক্তৰৰ লগত কথাটো পাতি চাই নেকি? কথাটো তুমি বেয়া কোৱা নাই। ডাক্তৰ দাস বুলি এজন মোৰ চিনাকি আছে, বুজা নাই,
মই তেওঁৰ লগতেই যোগাযোগ কৰোঁ। অঁ, পৰামৰ্শটো কৰি চাওকচোন কি কয়নো। ডক্টৰ দাস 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 ৰিং হৈছে ৰবা। ৰাতিপুৱা শুই উঠি ঘটি লুটালৈ পানীৰ বাবে লাইন পাতো হাৰি হাৰি কৈ বাথৰুম যাওঁ বুলি টাৱেল চাবলৈ তাতো দেখোন মানুহ আছে জুম বান্ধি ৰৈ কি যে ভাই দিগদাৰী কাম কৰোঁ বেচৰকাৰী দেৰিকৈ অফিচ সোমাই খাওঁ বছৰ গালি পাৱাৰ্ড বাই শক্তিশালী আৰু সুস্থ শৰীৰৰ বাবে আয়ুৰুইন নিউট্ৰিগ্ৰেইন কো পাৱাৰ্ড বাই আনমোল বাটাৰ বেগ অতিৰিক্ত মাখনেৰে ভৰপূৰ আগবঢ়ালে ছুপাৰ ভেজমল 33 কেছ কালা সুৰক্ষিত কালে মেৰে বাল ভেজমল নে কিয়া কামাল আমুল দ্য টেষ্ট অফ ইণ্ডিয়া বিমল আহে আহে কিশোৰৰ দম ভিভেলছো কিচমিচ মেলেটেলো অটল অটো গডৰেজ এক্সপাৰ্ট ৰিচ ক্ৰীম হকিন্স প্ৰেচাৰ কুকাৰ ডাৰ্ক ফেণ্টাচি চকোফিলছ স্নেপডিল নতুন ক্ষীৰ ডেৰী হোৱাইটনাৰ পলকতে মিহলি হয় ৰূপা ছফ্ট লাইন ভলিনী নেৰোলেক সুৰক্ষা জকি অৰ নাথিং ৱাইল্ড ষ্টোন কোড টিভিএছ এক্সেল 100 আইডিয়া 4G Airtel, India's first open network, Himalaya Moisturizing Aloe Vera Face Wash, Big Bazaar, Muthoot Finance, TVS Apache RTR, Everyday Masala Fusion, Sunfresh Dairy Whitener, Cycle Pure Agarbatti, Aru Nihar Jasmine.